আৰু প্ৰথমবাৰৰ বাবে আজি যি অভূতপূৰ্ব পৰিবেশত চৰকাৰে নিযুক্তি পৰীক্ষা পাতিছে নিযুক্তি পৰীক্ষাত বহিবলৈ সাজু হৈছে লাখ লাখ নিবনুৱা আজি 24খন জিলাৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু চতুৰ্থ বৰ্গৰ যি পৰীক্ষা দুটা বেলাত অনুষ্ঠিত হ'ব প্ৰথম বেলা পুৱাৰ ভাগত 10ৰ পৰা 12 বজা পৰ্যন্ত পৰীক্ষা পাঁচটা ভাষাত পৰীক্ষা হ'ব আৰু পৰীক্ষা প্ৰশ্নকাকত থাকিব আৰু দ্বিতীয় বেলা আসলতে 2 বজাৰ পৰা 4 বজালৈকে পৰীক্ষা হ'ব কিন্তু এই পৰীক্ষাৰ সময়ছোৱাত 100 মিটাৰ সেন্টাৰৰ ব্যাখাৰ্ঢলৈ ইন্টাৰনেট সেৱা লাভ নকৰিব কোনো লোকে অৰ্থাৎ পৰীক্ষা কেন্দ্ৰত যিসকলে পৰীক্ষাত বহিব তাৰ বাহিৰে আসলতে এই 100 মিটাৰ ব্যাখাৰ্ঢত পৰা অঞ্চলটোত পৰা লোকসকলৰ বাবে মোবাইল ইন্টাৰনেট থাকিব কৰ্তন হয় আৰু যি সময়ত ইউপিএসসি বা নি জেই পৰীক্ষা আদি সুকলমে অনুষ্ঠিত কৰি আহিছে আৰু তেনে পৰিপ্ৰেক্ষিতত তেনে সময়তে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা পাতিবলৈ ৰাজ্য চৰকাৰে জাৰি কৰিবলগীয়া হৈছে 144 ধাৰা কৰ্তন কৰিবলগীয়া হৈছে মোবাইল ইণ্টাৰনেট সেৱা পৰ্যন্ত স্বাভাৱিকতে চৰকাৰে এনে এটা কঠোৰ বাধা নিষেধে কিন্তু কৰবাত নহয় কৰবাত এই যে আত্মবিশ্বাসহীনতা এই প্ৰকট কৰি তুলিছে বুলিও কবলৈ বিচাৰে বিভিন্নজনে পৰীক্ষা নিকা আৰু স্বচ্ছ হোৱাৰ বাবে অৱশ্যে এই ধৰণৰ এটা অভূতপূৰ্ব নীতি গ্ৰহণ কৰাৰ কথা চৰকাৰে কৈছে আজি পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে যি পৰীক্ষা হ'ব আৰু 2 বজাৰ পৰা 4 বজালৈকে যি পৰীক্ষা 900টা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু চতুৰ্থ বৰ্গৰ আজি নিযুক্তি পৰীক্ষা এটা বৃহৎ ৰূপত নিযুক্তি পৰীক্ষা আৰু পৰীক্ষাৰ্থীসকলে যাতে অসৎ উপায় অৱলম্বন কৰিব নোৱাৰে তাৰ বাবে কাঢ়া নজৰ ৰাখিব আৰক্ষীয়ে আৰু পৰীক্ষাৰ্থীসকলৰ বাবে যথেষ্টখিনি কঠোৰ নীতি নিৰ্দেশনা বান্ধি দিয়া হৈছে তেওঁলোকে কলম পেঞ্চিল ৰবৰ লৈ যাব পাৰিব তাৰ বাহিৰে কিন্তু তেওঁলোকে মোবাইল ফোন আদি নিবলৈ নোৱাৰিব মোবাইল ফোন কেৱল ইনচাৰ্জজনৰ হাততহে থাকিব পাৰিব মুৰব্বীগৰাকীৰ হাততহে চেণ্টাৰ যোন দায়িত্বত থাকিব তেওঁৰ হাততহে থাকিব পাৰিব আৰু এই মুহূৰ্তত আমি মঙলদৈলৈ লৈ যাম মঙলদৈৰ পৰা আমি সংযুক্ত হৈছোঁ নৱজ্যোতি মহন্তৰ সৈতে নৱজ্যোতি আপোনাৰ ওচৰলৈ আহিছোঁ পৰীক্ষাৰ বাবে যি ধৰণৰ এটা আচলতে কঠোৰ নীতি নিৰ্দেশনা বান্ধি দিয়া হৈছে পৰীক্ষাৰ্থী ক'ৰ ক'ৰ পৰা গৈছে কিমানটা চেণ্টাৰ আছে মঙলদৈত প্রায় 200 মিটাৰ ব্যাসার্ধত 144 ধারা জারি করেছে দৰং জিলা প্রশাসনে আৰু আমি উল্লেখ কৰিব লাগিব যে দৰং জিলা 37টা কৈ পৰীক্ষা কেন্দ্ৰত আজি পৰীক্ষা অনুষ্ঠিত হ'ব প্ৰায় 16000 কৈ অধিক পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব আমি উপস্থিত আছো মঙলদৈ কইন চকৰ বিলিয়ান একাডেমি যি পৰীক্ষা কেন্দ্ৰত আৰু ইতিমধ্যে পৰীক্ষা কেন্দ্ৰৰ সন্মুখত প্ৰাৰ্থীসকল পৰীক্ষাৰ্থীসকল আহি উপস্থিত হৈছে আমি দেখিছোঁ দীঘলীয়া শাৰী আৰু যিহেতু 10 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ পূৰ্বে এই ধৰণে দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে যিহেতু নিখুঁতভাৱে এই পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে চৰকাৰ সাজু হৈ পৰিছে আৰু তেনে সময়তে যি নীতি নিৰ্দেশনা দিছে সেই নীতি নিৰ্দেশনা পালন কৰিবৰ কাৰণেও প্ৰতিটো মুহূৰ্তত শিক্ষাৰ্থীসকলক যি আৰক্ষী নিয়োগ কৰা হৈছে তেওঁলোকে বুজাই দিছে আৰু ইয়াৰ লগে লগে উল্লেখ কৰিব লাগিব যে এডমিটসমূহতো লিখাই আছে কি ধৰণে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব আমি পৰীক্ষাৰ্থীসকলৰ ওচৰলৈকে যাম আৰক্ষী লোকসকল আছে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা ব্যৱস্থানি গঢ়ি তুলিছে সকলোসকলে যাম প্ৰথমতে পৰীক্ষাৰ্থীসকল আছে ক'ৰ পৰা আহিছে বৰঝাৰ পাইছে কেনেকুৱা যিটো কঠোৰ নিৰ্দেশনা ইণ্টাৰনেট কাটি দিয়া হ'ব কিছু সময়ৰ পিছতেই লগতে নীতি নিয়মসমূহ দিছে কি ক'ব এই ক্ষেত্ৰত চৰকাৰে ভালে কৰিছে এইটো নিখুঁত হ'ব বুলি ভাবিছে পৰীক্ষা দেখুৱাইছো বিলিয়ান একাডেমিৰ সন্মুখত যি ধৰণে দীঘলীয়া শাৰী দুটা শাৰী দিয়া হৈছে মহিলাসকলৰ কাৰণে এটা শাৰী আৰু যুৱকসকলৰ কাৰণে এটা শাৰী দিয়া হৈছে আৰু কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আমি নিৰাপত্তা বেষ্টনীৰ পৰিৱেশ দেখুৱাম আনকি নৱজ্যোতি মহন্ত ষ্ট্ৰং ৰুমৰ ব্যৱস্থা কৰা হৈছে ইলেকশ্যন পাতিলে যি ধৰণে ষ্ট্ৰং ৰুম থাকে এবাৰ পৰীক্ষাটো ষ্ট্ৰং ৰুম থাকিব নিশ্চয়কৈ ইতিমধ্যে ষ্ট্ৰং ৰুমত সম্পূৰ্ণ কটকটীয়া নিৰাপত্তা আৰু ইয়াত উল্লেখ কৰিব লাগিব যি নতুনকৈ মঙলদৈত স্থাপন কৰা যি ষ্ট্ৰং ৰুম এই ষ্ট্ৰং ৰুমত সম্পূৰ্ণ CCTV ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু আৰক্ষী তাত নিয়োগ কৰা হৈছে আৰু সম্পূৰ্ণ যি প্ৰশ্ন কাকত যিসমূহ উত্তৰ বহী এই ষ্ট্ৰং ৰুমলৈকে লৈ যোৱা হ'ব আৰু সকলো ব্যৱস্থা ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা কৰা হৈছে আৰক্ষী লোকৰ আছে কথাটো যত্ন কৰি কিমান আৰক্ষী নিয়োগ কৰিছে আপোনাৰ কেন্দ্ৰসমূহ আমাৰ এইটো কেন্দ্ৰত আছে প্ৰায় অফিচাৰ এজন আছে UBC আছে দুজন WBC আছে দুজন RC আছে ছজন টোটেল আৰু বাহিৰত আছে আমাৰ SSB পাৰ্টি আছে গেট কেইটা ৰখা হৈছে আপোনালোকে এতিয়া আমাৰ দুটা গেট ৰখা হৈছে এটা গেটেদি ওমেন সোমাব আৰু এটা দি জেন্স সোমাব হয় ইয়াতে কিমান কেইটা আছে টোটেল আছে 450 আছে আৰু এটা কথা উল্লেখ কৰিব লাগিব বিদ্যাৰ্থী আজি যিহেতু যি পৰীক্ষা অনুষ্ঠিত হ'ব দৰং জিলাৰ যি 37টা কেন্দ্ৰত যিহেতু পৰীক্ষা অনুষ্ঠিত হ'ব এই 37টা কেন্দ্ৰত প্ৰতিটো কেন্দ্ৰত
এবেলা পরীক্ষা হব 10 বজার পর 12 বজালে পরীক্ষা হব। আর ইতিমধ্যে আপনি উল্লেখ আমি উল্লেখ করেছি যে 144 ধারা জারি করা হয়েছে বিদ্যালয় যেসমূহ কেন্দ্র আছে কেন্দ্রের যে 2 মিটার ব্যাসার্ধত আর আরক্ষী সকলে কটকটিয়া নিরাপত্তা ব্যবস্থা গড়ে তুলিছে আর যেসমূহ নীতি নির্দেশনা দিছে সেই মর্মে অভূতপূর্ব পরিবেশ অভূতপূর্ব ব্যবস্থা তার মাজত এই চতুর্থ আর তৃতীয় বর্গর গ্রেড 3 আর গ্রেড 4 পরীক্ষা পাতিছে। আমি আমি নবজ্যোতির লগতে সুধিম যে ভিডিও করারও ব্যবস্থা করা হয়েছে যিসমূহ পরীক্ষার্থী থাকিব সেই অকল পরীক্ষার্থী প্রতিগৰাকী পরীক্ষার্থীৰ ভিডিওগ্রাফি করা হব লগতে যিসমূহ পরীক্ষালৈকে অহা যে প্রশ্ন কাকত বা যিসমূহ উত্তর বহি সেইসমূহ সিল করা সময়লৈকে সিল খোলালৈকে সম্পূর্ণ ভিডিওগ্রাফির জড়িয়ে রেকর্ড রখা হব যাতে কোনো ধরনের ত্রুটি নয় তার কারণে আরক্ষী প্রশাসন সাজু হয়েছে সরকারের যে নীতি নির্দেশনা নীতি নির্দেশনা মতে পরীক্ষা অনুষ্ঠিত করবর কারণে উল্লেখ করব যে সাজু হয়ে পড়েছে প্রতিটি পরীক্ষা কেন্দ্র প্রশাসন দরং জেলার পরীক্ষার্থী আমি বিজেপি সরকার আমি স্বাগতম জানাইছো আমি পরীক্ষার্থী হিসাবে ইয়াত মানে খুদ নিকা হিসাবে আগবাইছে পরীক্ষার কেন্দ্রলৈ এতিয়া আমার পুলিশ প্রশাসন চারু সাইড লাগি আছে তেওঁলোককো ধন্যবাদ দিছো আমি সুকলমে লিখিম বলে আমি মানে সাজু হয়ে পড়ছো অনুরোধ করো আপনি দেখা কিমান দীঘলীয়া শাড়ি আর এই মুহূর্তে সংযুক্ত হম শিবসাগরের পর প্রদীপ গগৈর সঙ্গে আমার সাংবাদিক প্রদীপ এফালে আমার এখন স্ক্রিনত আমাকে দেখাব নবজ্যোতি মহন্তই যে কিমান দীঘলীয়া শাড়ি আর শিবসাগরত কিমানটা কেন্দ্র আছে ভিডিওগ্রাফির ব্যবস্থার পর আরম্ভ করে 144 ধারা জারি করার পর আরম্ভ করে মোবাইল ইন্টারনেট কটন যথেষ্ট একটা কঠোর ব্যবস্থা। এই চতুর্থ বর্গ পরীক্ষা হব মোট 29টা কেন্দ্র আর শিবসাগর জেলাত 13,125 প্রার্থী আছে আর বিয়লি যি 2 বজারপর 4 বজালে হব তাত 4টা কেন্দ্র থাকিব বর্তমান 10 বজারপর পুয়ার ভাগত 29টা পরীক্ষা কেন্দ্রত এই পরীক্ষা অনুষ্ঠিত হব আর মই বর্তমান উপস্থিত আছো শিবসাগর সরকারি উচ্চতর মাধ্যমিক বহুমুখী বিদ্যালয়ত ইয়াত 400 গৰাকী পরীক্ষার্থী পরীক্ষা এই পরীক্ষাত উত্তীর্ণ হব নিযুক্তি পরীক্ষাত মই দেখাইছো পুনপ্রথমে এটা দৃশ্য ইয়াত পুনপ্রথমে এখন ইয়াত জাননী গেটৰ সন্মুখতে এখন জাননী আঁৰি দিয়া হৈছে কি তেওঁলোকে নিব পাৰিব নিব নোৱাৰিব ইয়াত সম্পূৰ্ণকৈ লিখা আছে মোবাইল ফোন সুইচ নিব নোৱাৰিব ইলেকট্ৰনিক সামগ্ৰী এই ধৰণৰ ব্যৱস্থা কৰা হৈছে তাৰপিছত ইয়াত গেটৰ সন্মুখতে তেওঁলোকক সকলো হা সামগ্ৰী পরীক্ষা কৰা হৈছে এডমিট চোৱা হৈছে আৰু কিবা নিছে নেকি এইবিলাক চোৱা হৈছে ইয়াত দেখিছে যে আৰক্ষীয়ে তন্ন তন্ন ইয়াত পরীক্ষা কৈছে তাৰপিছত প্রবেশ কৰিবলৈ দিয়া হৈছে এতিয়াও দেখিছে ইয়াত যে শিবসাগর সরকারি উচ্চতর মাধ্যমিক বহুমুখী বিদ্যালয় এই সেন্টারটোতে দীঘলীয়া শাড়ি লাগিছে বিভিন্ন ঠাইৰ পরীক্ষার্থীসকল আহিছে যেহেতু 400 পরীক্ষার্থী আছে ইয়াৰপৰা মই পোনপ্রথমে ইয়াত যিসকলে আসলে এই স্বচ্ছ নিকাভাবে পরীক্ষাটা সম্পূর্ণ যাতে হয় তার উপর গুরুত্ব দিছে বাইদেউ এফা ইনচার্জ আছে কেনেকুৱা ধরনের ব্যবস্থা করা হয়েছে এতিয়ালৈকে সব ঠিক আছে না হয় অল্প পিছত কো আর ইয়া দেখিছে তেওঁলোকে তন্ন তন্নকৈ ইয়াত পরীক্ষা চেক করেছে প্রতিগৰাকী প্রার্থী যাতে ভালদরে এই পরীক্ষাত উত্তীর্ণ হব পাৰে আর কোনো ধরনের যাতে বিসঙ্গতি বা ভেমেজালি নহয় আর সম্পূর্ণ নীতি নির্দেশনা যাক আছে সেইবিলাক যাতে পালন করব ইয়াত সম্পূর্ণ নীতি নিয়ম সমূহ যাতে নির্দেশনা সমূহ যাতে সম্পূর্ণ ফলো করা হয় তার এই ধরনের ব্যবস্থা করা হয়েছে তেওঁলোকক মোবাইল ফোন বা কোনো ধরনের ইলেকট্রনিক সামগ্রী নিবল দিয়া হওয়া নাই বাইরে থাকে গেছে চেকিং করেছে ইয়া দেখিছে এই এইটো হৈছে বর্তমান মই শিবসাগর সরকারি উচ্চতর মাধ্যমিক বহুমুখী বিদ্যালয়ত আছো এই ধরনের বর্তমান ইতিমধ্যে বহু সংখ্যক ইয়াত পরীক্ষার্থী ভিতরলৈ প্রবেশ করেছে এই কেন্দ্রটোত 400 প্রার্থী আছে মই পুনৰ কৈছো আৰু সমগ্র শিবসাগর জিলাখনত 29টা কেন্দ্রত আছে 13,125 গৰাকী আছে এতিয়া মই কিছু প্রার্থী তেওঁলোকক হয় পোনপ্রথমে শুভেচ্ছা জানাইছো কোরপা আহিছে আজি এই পরীক্ষাটো দিবলে কি ধন্যবাদ মই আমগুৰি পৰা আহিছো এক্সাম দিবলে বহু আশা প্রত্যাশা আছিল ভালদরে প্রিপারেশন চলি আহিছে
হয় বহু মনত আশা প্ৰত্যাশা লৈ এইসকল প্ৰাৰ্থী পৰীক্ষাৰ্থীত আজি পৰীক্ষা দিবলৈ আহিছে। আমি পোনপ্ৰথমে তেওঁলোকক শুভেচ্ছা জনাইছোঁ আৰু জানিবলৈ বিচাৰিম বাইদেউ ক'ৰ পৰা আহিছে, প্ৰিপেৰেশ্যন ভালকে থৈ সকলোৱে আশা কৰিছে যে কোনো ধৰণৰ যাতে এবাৰ বেমেজালি নহয়, সম্পূৰ্ণ যাতে এক নিয়াৰিকৈ স্বচ্ছ নিকাভাৱে হয় তেওঁলোকে আশা কৰিছে আৰু সেই তেওঁলোকে ভালদৰে প্ৰিপেৰেশ্যনো কৰি আহিছে বুলি কেইবাগৰাকী পৰীক্ষাৰ্থীয়ে ইতিমধ্যে জনাইছে আৰু সকলোৱে এটা আশা যাতে যোগ্যতাৰ ভিত্তিত এই পৰীক্ষা হয় সেই তাকে আশা কৰিছে। ইয়াত দেখিছে যে কেইবাগৰাকী ইয়াত যোগ্যতাৰ ভিত্তিত যাতে নিযুক্তি হয় তাৰ বাবে সঁচাকৈ আপুনি কোৱাৰ ধৰণে এইখিনি আশা হয়তো সকলোৱে কৰিছে। ধন্যবাদ জ্ঞাপন কৰিম। প্ৰদীপ আপোনাৰ পৰা বিদায় ল'ম, লগতে নৱজ্যোতি মহন্ত আপোনাৰ পৰাও বিদায় ল'ম। মঙলদৈ শিৱসাগৰৰ পৰা আমি পোনপটীয়াকৈ দেখুৱালোঁ দৃশ্য। আচলতে উৎসাহ এটা চৰকাৰী চাকৰি পাবৰ বাবে যিটো হাবিয়াস, আমি ইয়াৰ পূৰ্বে গুৱাহাটীৰ কেন্দ্ৰৰ পৰা আমাৰ সতীৰ্থ হীৰকজ্যোতি মালাকাৰে পোনপটীয়া সম্প্ৰচাৰত কৈছে বিভিন্নজনৰ মনৰ কথা। সকলোৱে বিচাৰিছে যে স্বচ্ছভাৱে নিকাভাৱে পৰীক্ষাটো হওক, পৰীক্ষাটো পতা হওক আৰু সেই পৰীক্ষা তেনেকৈ পাতিবলৈ, স্বচ্ছ নিকা ধৰণে পাতিবলৈ আনকি বহুখিনি কঠোৰ ব্যৱস্থাৰ মাজেৰে চৰকাৰে পদক্ষেপ কিছুমান লৈ আগবাঢ়িছে। মুঠৰ ওপৰত এটা সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আজি। হাইলাইট